তাই নাম নিমাটি। তাইৰ হাতত ধৰিয়ে প্ৰতিদিনে হেজাৰজনে অহা যোৱা কৰে বৃহত্তম নদী দ্বীপলৈ। সেই যে অলপ দূৰৈত হাবিখন আছে, সেইখনেই অৰণ্যমানৱ যাদৱদেৱৰ মলাই হাবি। অলপ চেষ্টা কৰিলেই মই শুনা পাওঁ ঐৰাৱতৰ ভাহি অহা তৰংগ। আৰু অলপ বাট বুলিলেই সত্ৰনগৰী, য'ৰ পৰা স্নিগ্ধ বতাহ হৈ উৰি আহে সুৰ তাল চন্দ। অনুৰাধা বাইদেৱে যে ক'বাত লিখিছিল, মোৰ আজি সেইদৰে ক'ব মন গৈছে। তোমাক লগ নাপালেই ভাল, দিনে দিনে বাঢ়ি যায় কম বোলা কথাৰ ৰোচা। তোমাক নেদেখিলেই ভাল, বুকুত ঠাহ খায় ইমান হেঁপা। হিৰুদাৰ সুগন্ধি পখিলাবোৰ চাগে এই বননিতে উৰি ফুৰে। হৌজন কোন, গণেশ গগৈদেৱৰ নাৱৰীয়াজন নেকি? সৌ দল কুকুর প্রত্যেকটো রাস্তার আবর্জনার দমবিলাকর কাষে কাষে, ইহঁতর প্রত্যেকরে মুখে মুখে রস নাইকিয়া, এডোখর জাতি বর্ণ বিচার নোহোৱা হার। ও, এয়া কিন্তু মোর শব্দ নহয়, মই কবিতা সবিতা লিখিব নোৱাৰো। এয়াতো অমূল্য বৰুৱাদেৱৰ কবিতার পংক্তি।
মই যেতিয়া তাইক সুধিছিলোঁ কি হৈছে তোমাৰ, তাই ৰক্তৰঙা চকুজুৰিয়ে আৰ্তনাদ কৰি প্ৰশ্ন সুধিছিল, কিয় বানপানীৰ নাম শুনা নাই, গৰাখহনীয়া দেখা নাই, দেখা নাই উটি যোৱা মৃতদেহবোৰ, সেইবোৰ দেখিও তোমালোক মৌন আৰু মোক কোৱা নিমাতি। এক্সকিউজ মি, এইটো জুবিনদাৰ শিশু এলবামৰ গীত নহয় জানো? তাইৰ যে কিমান সুৰ আছে, তাইৰ মাজতে কতজনে বিচাৰি পাইছে জীৱনৰ গান। তাইৰ নাম হেনো নিমাতী।